লগত মিত্রতাৰ বাবে আমি খাজু কিন্তু এআই ইউডিএফৰ লগত কেতিয়ো মিত্রতা সম্ভৱ নহয় কাৰণ বিজেপিৰ দৰে এআই ইউডিএফ এটা সাম্প্ৰদায়িক দল এই মন্তব্য ৰাইজৰ দলৰ সাধাৰণ সম্পাদক কমল কুমাৰ মেধি লগতে মেধিয়ে কয় যে অসমৰ 126টা সমষ্টিত ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে মিত্রতাৰে নিৰ্বাচন খেলিব কিন্তু দুয়ো দলে মুখ্যমন্ত্ৰী পৰৱৰ্তী প্ৰাৰ্থী কোন হ'ব এতিয়ালৈকে ঠিক কৰা নাই ইপিনে অখিল গগৈ সন্দৰ্ভত কমল কুমাৰ মেধিয়ে কয় যে অখিল গগৈয়ে অনতিপলমে ন্যায় পাব লগতে বদৰুদ্দিন আজমল সম্পৰ্কত কমল কুমাৰ মেধিয়ে কয় যে বদৰুদ্দিন আজমলে যেতিয়াই বিজেপিক সমালোচনা কৰে তেতিয়াই লাভ বিজেপিহে হয় মুখ্যমন্ত্ৰীৰ কথাটো আমি এতিয়ালৈকে ঘোষণা কৰা নাই কাৰণ মুখ্যমন্ত্ৰীৰ কথাটো যেতিয়া বিধায়িনী দল আমাৰ বিধায়কসকল নিৰ্বাচিত হ'ব বিধায়িনী দলে সিদ্ধান্ত ল'ব কাক বিধায়িনী দলৰ নেতাগৰাকীক মুখ্যমন্ত্ৰী হিচাপে প্ৰক্ষেপ কৰা হ'ব আৰু আমি আশা কৰি আছোঁ যে দুই এদিনৰ ভিতৰতে আমাৰ ৰাজ্য দলৰ সভাপতি মাননীয় অখিল গগৈ ডাঙৰীয়া জামিনত মুকলি হৈ আহিব ইতিমধ্যে 11 ফেব্ৰুৱাৰীৰ দিনা মহামান্য উচ্চতম ন্যায়ালয়ত অখিল গগৈৰ জামিন আবেদনৰ শুনানি আছে আৰু আমি আশা কৰিছোঁ যে ন্যায়পালিকাই এইবাৰ অখিল গগৈক ন্যায় দিব আৰু অখিল গগৈ মুকলি আকাশৰ তললৈ ওলাই আহিব আৰু সমুখৰ পৰা ৰাইজৰ দলক নেতৃত্ব প্ৰদান কৰিব আৰু আপোনালোকক এটা কথা মই ক'ব পাৰোঁ অখিল গগৈ যিদিনা জেলৰ পৰা মুকলি হৈ আহিব সেইদিনাৰ পৰাই অসমৰ ৰাজনীতি সলনি হ'ব সেইদিনাৰ পৰাই অসমত এক নতুন ৰাজনৈতিক চুনামি আৰম্ভ হ'ব আমি এটা কথা বাৰে বাৰে স্পষ্ট কৰি দিছোঁ যে এআই ইউডিএফ দল য'ত থাকিব তাত আমি ৰাইজৰ দল আমি নাথাকোঁ কাৰণ আজি অসমত বিজেপিৰ দৰে এটা সাম্প্ৰদায়িক শক্তিক গজগজীয়াকৈ মজবুত কৰি গঢ়ি তোলাত এআই ইউডিএফ আৰু বদৰুদ্দিন আজমল ডাঙৰীয়াৰ ভূমিকা আছে।